যিদিনাখন পৰীক্ষা হৈছিলে সেইদিনা আগত আমাৰ যিটো চেণ্টাৰ পৰীক্ষা ধেমাজি পাব্লিক স্কুল তাতে এটা ঘটনা হৈছিলে। ঘটনাটো হ'ল মোৰ আগৰ বেঞ্চত এজন ল'ৰা বহিছিলে, অলপ শিক্ষিত ল'ৰা হ'ব যে বহিছিলে, সি পৰীক্ষাত উকা বহি জমা দিব বিচাৰিছিলে, মই পিছত বহি আছিলোঁ। যেতিয়া পৰীক্ষকজনে ক'লে যে আমি উকা বহি নলওঁ, তেতিয়া মই পিছফালৰ পৰা থিয় হৈ গ'লোঁ। থিয় হৈ পেলাই প্ৰতিবাদ কৰিলোঁ যে উকা বহি জমা দিব নোৱাৰিব। তাৰপিছত মোৰ কথা শুনি পেলাই লগৰ যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতো থিয় হৈ গ'ল। তাৰপিছত যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতে আৰু পৰীক্ষকবিলাকক মাতি আনিলোঁ। মাতি আনি পেলাই হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিলে, নিৰীক্ষকেও জানে, সিহঁতক মাতি আনিছোঁ। মাতি আনি পেলাই তাৰ লাইভ তেতিয়া প্ৰতিবাদ কিয় কৰা নাছিলে? তেতিয়া কৰিছোঁ, তেতিয়া ভিতৰত কৰিব লাগে যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ। তাৰপিছত বাধ্য হৈ পেলাই তাক 10টা 5টা ৱেমেট শ্বীটত হেৰি আনচাৰ শ্বীট কৰিব দিয়া হৈছিলে, সেইখিনি কৰিছে। আৰু আমি পৰীক্ষাৰ্থীসকলক যিসকল পৰীক্ষক আছিলে সিহঁতে তাৰ লাইভ ফটো লৈছে, তাৰ ডকুমেণ্টছৰ ফটো লৈছে, আমাক আশ্বস্তি দিছে সেইবোৰ নাই যাব পাৰা। পিছত ৱেমেটৰ ফটো লৈছিল নেকি? ৱেমেটৰ তাতো মোবাইল লৈ যাব দিয়া নাই, মোবাইল বাহিৰত থৈ গৈছিলোঁ। নিৰীক্ষকসকলে ফটো লৈছে। তাৰপিছত আমি ওলাই পেলাই তাৰ ৰোল নম্বৰটো চাৰ্টৰ পৰা ৰোল নম্বৰটো লিখি লৈছোঁ। ৰোল নম্বৰটো তাৰ নামটো অমিত বুলি মানে শুনা পাইছোঁ, কিন্তু তাৰিখখিনি নাজানো। কালি যেতিয়া ৰাতিপুৱা ৰাতিপুৱাৰ পৰা চাই আছোঁ যে মোৰ নামটো হ'লে সেই নামটো আপুনি ফেচবুক পোষ্ট দিছিলে, সেইদিনাখন 13 মাৰ্চৰ দিনা মই পোষ্ট দিছোঁ এইখিনিখিনি ঘটনা হৈছে। এতিয়া মানে কি, যেতিয়া কালি ৰিজাল্ট দিলে, ৰিজাল্টৰ চাৰ্টখন চালোঁ, মোৰ নামটো নাই। মইতো এজন যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ, মোৰ নামটো নাই বাদেই। যিজন মোৰ আগত ৱেমেৰচিত ব্লেংক দিছে, যাক জৰুৰবস্তি কৰিছোঁ, তাৰ নামটো সেই লিষ্টত আছে, অমিত। ৰোল নম্বৰটো হ'ল 1269004 2।